কয়না লাগে নেকি? বিয়া পাতিবলৈ ওলাইছে নেকি? অথবা বিবাহৰ বাবে আপুনি কইনা বিচাৰি পোৱা নাই নেকি? তেন্তে সমস্যা নাই, আপুনি যদি অসমত কইনা বিচাৰি পোৱা নাই তেন্তে আমি বিচাৰি দিম সোণালী চুলিৰ বগী কইনা। অৱশ্যে আমি অসমতে তেনে কইনা আপোনাক দিব নোৱাৰোঁ। সেইজনী কইনা পাবলৈ আপুনি ইউৰোপৰ পৰ্তুগাললৈ যাব লাগিব। ব্লণ্ড বিউটি বিদেশী কইনাই এতিয়া দৰা বিচাৰি ফুৰিছে। পৰ্তুগালত পুৰুষৰ তুলনাত মহিলাৰ সংখ্যা বহু বেছি। তদুপৰি দেশখনৰ প্ৰচলিত নিয়ম অনুসৰি কোনো পুৰুষে দ্বিতীয় বিবাহ কৰিব নোৱাৰে। আনকি পত্নীৰ মৃত্যুৰ পিছতো দ্বিতীয় বিবাহ বৈধ নহয়। সেয়ে পৰ্তুগালত অবিবাহিত মহিলাৰ সংখ্যা বৃদ্ধি হৈছে। নিসংগ মহিলাৰে ভৰি পৰিছে দেশখন। পৰ্তুগালৰ মহিলাই বিচাৰিছে জীৱন সংগী। ইউৰোপৰ কেইবাখনো দেশৰ দৰালৈ তেওঁলোক বিয়া হৈছে। ৰোনাল্ডোৰ দেশৰ সুন্দৰী মহিলাই পিছে ভাৰতীয় পুৰুষৰ সৈতে বিবাহৰ বাবে প্ৰকাশ কৰিছে ইচ্ছা। তেওঁলোকে বৰ্তমান বিচাৰিছে ভাৰতৰ দৰা। পৰ্তুগীজ মহিলা হ'বলৈ বিচাৰিছে ভাৰতৰ বোৱাৰী। নিউজ ডেক্স ৰিপৰ্ট, বাৰ্তা এনি।